नमस्कार ये विशेष सम्प्रचार मजल आपन स्वागतम मैं प्रांचल कांग्रेस कठोर निर्देश सनातन धर्म विवाद और नुसुम कांग्रेस कठोर निर्देश क्यों दिखे तार विवरणी आम आपल आगाम क्यों कांग्रेस कठोर निर्देश दीब बाध्य आज कईटमान आगर कथा अपना स्वाभाविकते मन आज जिस राजनीति ऊपर राखे आम बी सम्प्रचार करमिलनाडुर डि एम के युव नेता तथा मंत्री उदयनिधि ষ্টেলিন और উদয়নিধি ষ্টেলিনে বক্তব্য সন্মুখ রাখিছিল সমগ্র দেশ ডেঙ্গু বা মেলেরিয়া যেনে ধরনে মহামারী রূপ ধারণ করে ডেঙ্গু বা মেলেরিয়াক যেনে ধরনে আমি উৎখাত করি ডেঙ্গু বা মেলেরিয়াক আমি যেনে ধরনে মকিমূল করিবলৈ চেষ্টা করো তেনে ধরনে সনাতন ধর্মকে মকিমূল করিবলৈ চেষ্টা করো বিস্ফোরণৰ এক সৃষ্টি পৰিবেশৰ সৃষ্টি হল উদয়নিধি ষ্টেলিনৰ এই বক্তব্যৰ পাছতে The word Sanatana Dharma, it is there even before Christian religion came or an Islamic religion came or for that matter any other religion came. Sanatana Dharma means eternal Dharma, timeless Dharma, a Dharma that will stand the test of time. That is the meaning of Sanatana Dharma. It is there for a long, long, long time. Satya Sanatan Dharma ko mitane ki koshishe hazaron saal se hui hain, lekin Sanatan ko log mita nahi paaye. 1000 साल भारत गुलाम रहा और 1000 साल तक लगातार सनातन को मिटाने की साजिशें हुईं। हमारा संविधान इसीलिए सेकुलर है कि देश के अंदर भिन्न भिन्न धर्म रहते हैं, भिन्न भिन्न जबानें रहती हैं, ताकि देश को एक रखा जा सके। हम प्रत्येक सूर्य प्रतिक्रिया सृष्टि हल और সকলোৱে এই ক্ষেত্ৰত নিজৰ নিজৰ মাত মাতিলে আৰু স্বাভাৱিকতে শাসকীয় পক্ষৰ বাবে এইটো এটা ই অস্ত্ৰ হিচাপে পৰিগণিত হ'ল যেতিয়া উদয়নিধি ষ্টেলিনে এইখিনি কথা কৈছিল উদয়নিধি ষ্টেলিনৰ স্পষ্ট কথা আছিল যে মেলেৰিয়া বা ডেংগুৰ সৈতে তুলনা কৰি ইয়াক নিষেধ কৰিব লাগে অৰ্থাৎ সনাতন ধৰ্মক নিষেধ কৰিব লাগে সনাতন ধৰ্মক নিষেধ কৰাৰ এই ভয়ংকৰ কথাটো যেতিয়া উদয়নিধি ষ্টেলিনে ক'লে তাৰ পাছতে এক প্ৰকাৰ ইণ্ডিয়াৰ যিবোৰ দল আছে অৰ্থাৎ বিৰোধী মই ঐক্যজোঁট কথা কৈছোঁ যাক ইণ্ডিয়া নাম দিছে INDIA ইণ্ডিয়াৰ সকলো দলৰ মাজতে তীব্ৰ চকৰণ সৃষ্টি হ'ল আৰু তাত কংগ্ৰেছো যিহেতু আছে কংগ্ৰেছতো এক প্ৰকাৰ হাহাকাৰ লাগিল মাত মাতিব নোৱাৰা অৱস্থা সৃষ্টি হ'ল সমান্তৰালভাৱে তেতিয়া এটা ডাঙৰ দুদুল্যমানতা আহি পৰিল যেতিয়া মল্লিকাৰ্জুন খৰ্গেৰ পুত্ৰ আৰু পি চিদম্বৰমৰ পুত্ৰই এই ক্ষেত্ৰত উদয়নিধি ষ্টেলিনক সমৰ্থন জনায় মল্লিকাৰ্জুন খৰ্গে যিজন কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি পি চিদম্বৰম এজন কেন্দ্ৰীয় নেতা আৰু পি চিদম্বৰম এটা সময়ত মন্ত্ৰিত্ব দায়িত্ব পালন কৰিছিল সেই পি চিদম্বৰমৰ পুত্ৰ আৰু কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ পুত্ৰই যেতিয়া উদয়নিধি ষ্টেলিনক সমৰ্থন আগবঢ়াইছিল তাৰ পিছত আকৌ এবাৰ তীব্ৰ জোকাৰণিৰ সৃষ্টি হ'ল আৰু শিলপৰা কপৌৰ দৰে হৈ পৰিল কংগ্ৰেছ দলটো কংগ্ৰেছে এনেধৰণৰ এক বিপদৰ মাজলৈ যে যাব লাগিব সেইটো হয়তো কল্পনাও কৰিব পৰা নাছিল লগে লগেই এই সমগ্ৰ ক্ৰিয়া প্ৰক্ৰিয়াত বিভিন্নজনৰ মতামত আহিল বিশেষকৈ যদি কওঁ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই ক্ষেত্ৰত মাত মাতিলে নির্মলা সীতারমণে কলে যে এতিয়া তামিলনাডুর ডিএমকে দলের যেগুলি মন্ত্রী এই বক্তব্য আগবাইছে তারপর তামিলনাডুর হিন্দু মন্দিরব কি হব নিরাপত্তাহীনতাত ভুগিব নিরাপত্তাহীনতাত ভোগার অশনি সংকেত নামি আসবে যেটা এজন মন্ত্রী এই বক্তব্য প্রকাশ করেছে স্বাভাবিকতে ই আক্রমণ প্রত্যাক্রমণের ঘটনা সংঘটিত হওয়ারলেক একটা চরমসীমা হয়তো পাবগৈ পারে উদ্বিগ্নতা প্রকাশ করলে কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে আৰু নিৰ্মলা সীতাৰমণে লগতে ক'লে যে এজন মন্ত্ৰীৰ পৰা এনেধৰণৰ ভাষ্য শুনাটো দুৰ্ভাগ্যজনক জনসাধাৰণৰ নিৰাপত্তাৰ কথা যি মন্ত্ৰীয়ে ক'ব লাগে সেই মন্ত্ৰীয়ে কৈছে যে ডেংগু বা মেলেৰিয়াৰ দৰে নিষেধ কৰিব লাগে সনাতন ধৰ্ম এয়া পোনপটীয়াকৈ এটা ধৰ্মৰ প্ৰতি আক্ৰমণ এটা ধৰ্মৰ লোকৰ প্ৰতি আক্ৰমণ নিৰ্মলা সীতাৰমণৰ সেইটো ভাষ্য আছে পিছ পৰি নাথাকিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক্যা হিন্দু সৰতন জুদা কৰনে নেহি জানতে হে इसलिए आप हिंदू को गाली दोगा ये क्या आपका राजनीति है हमारे सारे लोगों को ये याद करना है कि हमें सनातन को पूरा विश्व में प्रतिष्ठा करना है मैं राहुल गांधी को बोलना चाहता हूं सनातन था
सनातन है और शुरू रहने तक सनातन रहेगा। आप कुछ नहीं कर सकते हैं, आप हिमालय से अब तक करेगा तो आपका दिमाग टूट जाएगा, हिमालय का कुछ नहीं होगा, ये बात आप लोग याद रखें। बुलाए हमें मोहब्बत का दुकान चलाता हूं भैया, आपका मोहब्बत का दुकान जब दिल्ली में सिख लोगों का कातिल हो रहा था वो समय आपका मोहब्बत का दुकान कहां चला गया था वो हमें बताइए। तो ये आप जो भारत में कांग्रेसियों ने लेफ्ट का साथ मिल के आज जितना नफरत का माहौल बना लिया है, और किसी समय भारत का बुरंजी में ऐसा काम नहीं हुआ। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে যিয়ে যি মন্তব্য নিদিয়ক কিয় সনাতন ধৰ্ম আছিল আছে আৰু চন্দ্ৰ সূৰ্য থকালৈকে সনাতন ধৰ্ম উজ্জ্বল উজ্জ্বল হৈ থাকিব, জাতিষ্কাৰ হৈ থাকিব। সেয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য। মুঠতে ব্যাপক ৰূপত ক্ৰিয়া প্ৰতিক্ৰিয়া হ'ল আৰু পোনপটীয়াকৈ আই এন ডি আইক আক্ৰমণৰ লক্ষ্য কৰি লোৱা হ'ল। ডি এম কে যিহেতু আই এন ডি আই অৰ্থাৎ ইণ্ডিয়াৰে এটা ভাগ, এটা তাৰে সদস্য দল, সেয়েহে পোনপটীয়াকৈ ইণ্ডিয়াক আঙুলি টোৱা হ'ল, ইণ্ডিয়াৰ ভূমিকাক আঙুলি টোৱা হ'ল। লগতে কংগ্ৰেছ দলৰ কথাও আহি পৰিল, যিহেতু কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি আৰু পি চিদাম্বৰমৰ পুত্ৰৰ কিছু ভাষ্য আহিল এই বিষয়টোত সহমত প্ৰকাশ কৰাৰ ক্ষেত্ৰত। তাৰ পাছতেই এতিয়া কংগ্ৰেছৰ যিহেতু আমি জানো হায়দৰাবাদত কাৰ্যকৰী কমিটিৰ বৈঠক অনুষ্ঠিত হৈছিল, সেই কাৰ্যকৰী কমিটিৰ বৈঠকতেই সিদ্ধান্ত লোৱা হ'ল যে এতিয়া আৰু এই বিষয়টোৰ ক্ষেত্ৰত কোনো নেতাই কেতিয়াও মাত নামাৰিব। অৰ্থাৎ সনাতন ধৰ্মৰ বিবাদত কংগ্ৰেছৰ কোনো এজন নেতাই ভুলতেও কোনো কথা উল্লেখ কৰিব নোৱাৰিব। সকলোৱে নিশ্চুপ হৈ থাকিব লাগিব, একেবাৰে চুপ হৈ থাকিব লাগিব, এই বিষয়টোত মাত নামাতিব। কাৰণ এই বিষয়টোত মাত মাতিলে এতিয়া 2024 চনৰ নিৰ্বাচনৰ আগত ই ভয়ংকৰ এক বাৰ্তা বহন কৰিব পাৰে আৰু কংগ্ৰেছৰ ভাল হওক চাৰি বেয়াহে হ'ব পাৰে। যিহেতু ইয়াত ৰাজনৈতিক বহুখিনি অংক যন্ত্ৰতন্ত্ৰৰ কথা আছে, সেইবোৰো আহি পৰিছে এতিয়া। সেইবাবে এতিয়া কংগ্ৰেছ দলে এই ক্ষেত্ৰত ভয় খাইছে আৰু তেওঁলোকে এই ক্ষেত্ৰত একেবাৰে নিশ্চুপ হৈ থকাটোৱেই সমীচীন হ'ব বুলি ভাবিছে। সমান্তৰালভাৱে যদি আমি ক'বলৈ যাওঁ যে এই বিষয়টোত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেল আৰু লগতে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিঙে হস্তক্ষেপ কৰিছে। ভূপেশ বাঘেল আৰু দিগ্বিজয় সিং এই দুয়োগৰাকী কংগ্ৰেছৰ জ্যেষ্ঠ নেতাই সকলো নেতাকেই কৈছে যে আপোনালোকে মনে মনে থকাটোৱে শ্ৰেয়, এই মুহূৰ্তত এই বিষয়টোত আৰু মাত মাতিব নালাগে, মনে মনে থাকক, কেৱল আপোনালোকে এই বিষয়বোৰ চাই থাকক, কিন্তু এই সনাতন ধৰ্মৰ বিষয়টোত আপোনালোকে মাত পাতি বিপদ চমু চপাই নল'ব আৰু সেইখিনি কাৰকে ভালক চাৰি আমাক বেয়াহে কৰিব। যদি সনাতন ধৰ্মক লৈ আমি মাত পাতোঁ, স্বাভাৱিকতেই বিজেপিয়ে ইয়াক এটা অস্ত্ৰ হিচাপে প্ৰয়োগ কৰিব আৰু আগন্তুক নিৰ্বাচনত আমাক পৰাভূত কৰাৰ ক্ষেত্ৰত ই অগ্ৰণী ভূমিকা ল'ব পাৰিব। সেয়েহে অনুগ্ৰহ কৰিছোঁ যে এই ক্ষেত্ৰত আপোনালোকে মাত নামাতিব। ভূপেশ বাঘেল আৰু দিগ্বিজয় সিঙে কাৰ্যনিৰ্বাহক বৈঠকত এনেধৰণে উল্লেখ কৰিলে সকলো নেতাৰ সন্মুখত কংগ্ৰেছ দলৰ। আৰু সেই কাৰ্যনিৰ্বাহক বৈঠক হায়দৰাবাদত অনুষ্ঠিত হৈছিল আপোনালোকে জানে, আৰু তাতেই ভূপেশ বাঘেল আৰু দিগ্বিজয় সিঙে সকলোকে কাতৰ অনুৰোধ জনালে। কিন্তু সমগ্ৰ বিষয়টোক লৈ এতিয়াও প্ৰতিক্ৰিয়া আহি আছে। উদয়নিধি ষ্টেলিনৰ এই বক্তব্যৰ পাছত তেওঁ এবাৰো এই ক্ষেত্ৰত বিশেষ কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই, স্পষ্টীকৰণ হিচাপত দিয়া নাই। স্বাভাৱিকতে ই এটা ৰাজনীতিৰ যে খেল হ'ব আগন্তুক দিনত সেয়া স্পষ্ট। মানে আমি 2024 নিৰ্বাচনৰ আগত ৰাজনীতিক গেমত ইয়াৰ এটা অন্যতম ভূমিকা দেখিব পাৰোঁ। হয়তো বহু নেতাৰ মুখত এই বিষয়টো আকৌ এবাৰ শুনা পোৱা যাব, শাসকীয় পক্ষৰ নেতাৰ মুখত বিশেষকৈ এই কথাটোৱে বিশেষ শিৰোনাম হিচাপে থাকি যাব। আপোনালোকৰ এই ক্ষেত্ৰত কি মতামত, মতামতবোৰ প্ৰকাশ কৰক। ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ পাম। নমস্কাৰ।